হাই ফ্ৰেণ্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব আছাম জব career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ প্ৰাইভেট জব ইন আছাম 2026 চিমেণ্ট মেনুফেকচাৰিং কোম্পানী জবছ আছাম প্ৰাইভেট জব। তো চিমেণ্ট মেনুফেকচাৰিং কোম্পানী ফালৰ পৰা প্ৰাইভেট জব ভেকেঞ্চি মুকলি কৰা হৈছে। তো যিসকলে এতিয়াও প্ৰাইভেট ছেক্টৰত জব বিচাৰি আছে, তো আপোনালোকে যদি ইণ্টাৰেষ্টেড হয়, আজি ভিডিঅ'টোত যিকেইটা পোষ্ট লৈ আহিছোঁ এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ইয়াতে বহুকেইটা ভাল ভাল পোষ্ট আজি মুকলি কৰা হৈছে, ইচ্ছুক প্ৰাৰ্থীসকলে আবেদন কৰি ল'ব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই আপোনালোকক এটা কথা জনাই থ'ব বিচাৰোঁ। মই কেৱল আপোনালোকৰ কাৰণে প্ৰাইভেট জবৰ যিসমূহ ইনফৰমেশ্যন, সেই ইনফৰমেশ্যনসমূহে লৈ আহোঁ। আপোনালোকে যদি এই পোষ্টসমূহৰ কাৰণে ইণ্টাৰেষ্টেড হয় বা আবেদন কৰিব বিচাৰে, আবেদন কৰাৰ আগত নিজে বা ভালদৰে ভেৰিফিকেশ্যন কৰি ল'ব। আজি 1 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আৰ্জেণ্ট নিড মেগী কোম্পানী। তো প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে মেগী কোম্পানী ফালৰ পৰা। ইয়াতে প্ৰথমতে পোষ্ট মুকলি কৰিছে পেকেজিঙৰ বিভাগত, তাৰপিছতে আছে বাৰকোড স্কেনিং, তাৰপিছতে আছে চিকিউৰিটি গাৰ্ড আৰু হাউচকিপিং। তো এই পোষ্টকেইটা কৰাৰ বাবদ আপোনালোকক দৰমহা দিয়া হ'ব 16,000 টকাৰ পৰা 18,500 টকা পৰ্যন্ত আপোনালোকে চেলাৰী পাই যাব। পেকেজিঙৰ যিটো পোষ্ট হয়, এই পোষ্টটোৰ কাৰণে 8 পাছ, 10 পাছ, 12 পাছ সকলে আবেদন কৰিব পাৰিব। বাৰকোড স্কেনিং সকলে 10 পাছৰ পৰা 12 পাছলৈকে যোনসকল কেণ্ডিডেট আছে তেওঁলোকে আবেদন কৰিব পাৰিব। আৰু চিকিউৰিটি গাৰ্ডৰ কাৰণে 8 পাছৰ পৰা 12 পাছলৈকে যোনসকল কেণ্ডিডেট তেওঁলোকে আবেদন কৰিব পাৰিব। তাৰ তলতে যোনটো হাউচকিপিঙৰ পোষ্ট আছে, এই পোষ্টটোৰ কাৰণে 10 পাছৰ পৰা 12 পাছলৈকে যোনসকল কেণ্ডিডেট আছে তেওঁলোকে আবেদন কৰিব পাৰিব। ইয়াৰ পিছতে পোষ্ট মুকলি কৰা হৈছে ইলেক্ট্ৰিচিয়ানৰ বিভাগত। ইলেক্ট্ৰিচিয়ানৰ পোষ্টটোৰ কাৰণে ITI কৰা হ'ব লাগিব। তাৰপিছতে আছে ছুপাৰভাইজৰ পোষ্ট। এই পোষ্টটোৰ কাৰণে গ্ৰেজুৱেট কেণ্ডিডেটসকলে আবেদন কৰিব পাৰিব। তাৰপিছতে আছে মেচিন অপাৰেটৰ। তো এই মেচিন অপাৰেটৰ পোষ্টটোৰ কাৰণেও ITI পাছ হ'ব লাগিব। তাৰপিছতে আছে অফিচ ষ্টাফ। তো অফিচ ষ্টাফৰ কাৰণে 12 পাছৰ পৰা গ্ৰেজুৱেট ডিপ্ল'মা কেণ্ডিডেটসকলে আবেদন কৰিব পাৰিব। তো এই পোষ্টকেইটা কৰাৰ পাছত আপোনালোকক দৰমহা দিয়া হ'ব 19,500 পৰা 30,500 টকা পৰ্যন্ত চেলাৰী দিয়া হ'ব। কোৱালিফিকেশ্যন 8 পাছ, 10 পাছ আৰু BA পাছ যোনসকল কেণ্ডিডেট, তো তেওঁলোকে আবেদন কৰিব পাৰিব। জব লোকেশ্যনটো হৈছে গুৱাহাটী। এজ লিমিট 18 পৰা 55 ইয়াৰ্ছলৈকে কেণ্ডিডেট বিচৰা হৈছে। তো ইচ্ছুক প্ৰাৰ্থীসকলে যদি পোষ্টকেইটাৰ কাৰণে ইণ্টাৰেষ্টেড হয়, ইয়াতে কণ্টেক্ট নম্বৰ দিয়া হৈছে 6003782439। এই নম্বৰটোত যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব, যোনটো পোষ্টৰ কাৰণে আবেদন কৰিব বিচাৰে। লগতে এই পোষ্টকেইটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে, এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। লাষ্ট ডেটটো দিয়া হৈছে 10 এপ্ৰিললৈকে। তো যোনসকল আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব। ইয়াতে এটা নোট দিয়া হৈছে ভেৰিফাই দিছ জব বিফৰ এপ্লাইং। তো পোষ্টকেইটা আবেদন কৰাৰ আগত ভালদৰে এবাৰ ভেৰিফাই কৰি ল'ব। পিছত যদি কিবা প্ৰব্লেম হয় তাৰ বাবে মোক দায়ী কৰিব নোৱাৰিব। ইয়াৰ পিছতে 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ভানী গ্ৰীণছ ৰিজৰ্টৰ ফালৰ পৰা। এই পোষ্টটো মুকলি কৰিছে। ইয়াতে আপোনালোকৰ টি ষ্টেটৰ ফালৰ পৰা পোষ্টটো মুকলি কৰা হৈছে। জব লোকেশ্যনটো হৈছে ভানী গ্ৰীণ ৰিজৰ্ট কাজিৰঙা। তো কাজিৰঙা ফালৰ পৰা এই পোষ্টটো মুকলি কৰা হৈছে। জবটো মুকলি কৰিছে ষ্ট'ৰ ইনচাৰ্জৰ বিভাগত। কি ৰিক্ৰুটমেণ্টৰ কাৰণে কেনেকুৱা ধৰণৰ কি ৰেছপঞ্চিবিলিটি বা কেনেকুৱা ধৰণৰ ক্ৰাইটেৰিয়া লাগিব গোটেইখিনি মেনশ্যন কৰা হৈছে। তো ভালদৰে বা পঢ়ি চাই ল'ব। যদি ইলিজিবল হয়, ইচ্ছুক প্ৰাৰ্থীসকলে আবেদন কৰি ল'ব পাৰিব। ইয়াৰ তলতে ৰুলছ এণ্ড ৰেছপঞ্চিবিলিটিজ গোটেইখিনি মেনশ্যন কৰা হৈছে। তো গোটেইখিনি আপোনালোকে এবাৰ ভালদৰে পঢ়ি চাই ইলিজিবল কেণ্ডিডেটসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়'ডাটাখন চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 19 মাৰ্চলৈকে। পোষ্টটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব।
Salary as per company norms, company underত এটা যথেষ্ট পৰিমাণে আপোনালোকক ভাল salary দিয়া হ'ব, depends on experience. তো আপোনালোকৰ কামৰ ওপৰত experience ওপৰত ভিত্তি কৰি যথেষ্ট পৰিমাণে এটা ভাল salary আপোনালোকে পাই যাব। সো বন্ধু বান্ধৱীসকল, এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট, যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে, চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব, আৰু ভিডিঅ'টো যদি চাই ভাল পায়, ভিডিঅ'টো লাইক শ্বেয়াৰ কৰি দিব। মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ, এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইণ্টাৰভিউ দামত ধন দাবী কৰা হয়, 1 টকাও পে নকৰিব। ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে হিয়াৰিং এলাৰ্ট তেজপুৰ। তো এই পোষ্টটো মুকলি কৰা হৈছে তেজপুৰ লোকেশ্যনৰ ফালৰ পৰা। ইয়াতে দুটা পোষ্ট মুকলি কৰা হৈছে সেলছ এক্সিকিউটিভ বিভাগত, আৰু এই পোষ্টটোৰ কাৰণে অনলি মেল কেণ্ডিডেট বিচৰা হৈছে। পোষ্টটো মুকলি কৰা হৈছে অন্নপূৰ্ণা ফাইনেন্স তেজপুৰ ব্ৰাঞ্চৰ ফালৰ পৰা। পোষ্টটো যদি আপোনালোকে কৰিব বিচাৰে, ইয়াৰ কাৰণে এলিজিবিলিটি বিচৰা হৈছে গ্ৰেজুৱেশ্যন কৰা সকলে আবেদন কৰিব পাৰিব। এক্সপিৰিয়েন্স থাকিব লাগিব MSME লোনছৰ ওপৰত, উইল বি প্ৰিপেড। তো যোনসকলৰ MSME লোনৰ ওপৰত এক্সপিৰিয়েন্স আছে, তেওঁলোকে যদি এই পোষ্টটোৰ কাৰণে আবেদন কৰে, তেওঁলোকক প্ৰিপেড দিয়া হ'ব। লোকেল কেণ্ডিডেটছ উইল বি গিভেন প্ৰিফাৰেন্স। তো যোনসকল লোকেল কেণ্ডিডেট, তেওঁলোকে যদি আবেদন কৰে, তেওঁলোককো প্ৰিফাৰেন্স দিয়া হ'ব, পোষ্টটোৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ডাইৰেক্টলি ইয়াতে যোনটো কণ্টেক্ট নম্বৰ মেনশ্যন কৰা হৈছে 8638867660, এই নম্বৰটোত আপোনালোকে হোৱাটছআপৰ যোগেৰে আপোনালোকৰ আপডেটেড চিভিখন সেন্ড কৰি পোষ্ট দুইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ইয়াৰ লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই, ইছুক প্ৰাৰ্থীসকলে অতি সোনকালে আবেদন কৰি ল'ব। যদি পোষ্টকেইটা শ্বৰ্টলিষ্টেড হয়, আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে প্ৰমোটেড চিটি গুৱাহাটী হস্পিটেল মাল্টি স্পেচিয়েলিটি হস্পিটেল গুৱাহাটী। তো এই পোষ্টটো মুকলি কৰা হৈছে প্ৰমোটেড চিটি হস্পিটেল মাল্টি স্পেচিয়েলিটি হস্পিটেল গুৱাহাটী ফালৰ পৰা। ইয়াতে পোষ্ট মুকলি কৰা হৈছে, প্ৰথমৰ পোষ্টটো মুকলি কৰিছে সিকিউৰিটি গাৰ্ডৰ বিভাগত, তাৰ পিছতে আছে সিকিউৰিটিসমূহক চাই থকা মনিটৰিং কৰি থকা বিভাগত পোষ্ট মুকলি কৰিছে। তাৰ পিছতে আছে ডাটা এন্ট্ৰি মেনেজমেন্ট। তো ডাটা এন্ট্ৰি মেনেজমেন্টৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে। তাৰ পিছতে আছে ভিজিটৰ এছিষ্টেণ্ট। তো বহুকেইটা পোষ্ট মুকলি কৰা হৈছে এই হস্পিটেলখনৰ ফালৰ পৰা। তো যিসকল ইণ্টাৰেষ্টেড হয় হস্পিটেলত জব কৰিবৰ কাৰণে, পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। চেলাৰী এজ পাৰ কোম্পানী ষ্টেণ্ডাৰ্ডৰ আণ্ডাৰত যথেষ্ট পৰিমাণে এটা আপোনালোকক ভাল চেলাৰী দিয়া হ'ব। তো যিসকল ইচ্ছুক প্ৰাৰ্থী পোষ্টকেইটাৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয়, ইয়াতে মেইল দিয়া হৈছে, তাতে আপোনালোকৰ আপডেটেড বায়'ডাটাখন সেন্ড কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। যেতিয়া আপোনালোকে মেইলটোত বায়'ডাটাখন সেন্ড কৰিব, ছাবজেক্ট লাইনত মেনশ্যন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে। জব লোকেশ্যনটো হৈছে ভেটাপাৰা হাতীগাঁও মেইন ৰোড। পোষ্টটো লোকেশ্যনটো মেনশ্যন কৰা হৈছে, এই লোকেশ্যনতে আপোনালোকে জবকেইটা কৰিব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 18 মাৰ্চলৈকে। পোষ্টকেইটা যদি শ্বৰ্টলিষ্টেড হয়, আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে বিনায়ক TVS লিডিং অটোমোবাইল ডিলাৰ নগাঁও। পোষ্টটো মুকলি কৰা হৈছে নগাঁৱত থকা বিনায়ক TVS লিডিং অটোমোবাইল ডিলাৰৰ ফালৰ পৰা। প্ৰথমৰ পোষ্টটো মুকলি কৰিছে CCE বিভাগত, পোষ্ট মুকলি কৰিছে 4টা পোষ্ট। ছেকেণ্ড পোষ্টটো আছে ৱৰ্কশ্বপ মেনেজাৰৰ বিভাগত 2টা পোষ্ট। তাৰ পিছতে আছে শ্ব'ৰুম মেনেজাৰৰ কাৰণে 2টা পোষ্ট, আৰু সেলছ এক্সিকিউটিভ কাৰণে 3টা পোষ্ট। তো নগাঁও লোকেশ্যনত এই পোষ্টকেইটা মুকলি কৰা হৈছে TVS ডিলাৰ ফালৰ পৰা। তো যিসকল আগ্ৰহী হয়, ডিলাৰৰ জব বিচাৰি থাকে, তো তেওঁলোকে যদি ইণ্টাৰেষ্টেড হয়, নগাঁও এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব। ছেকেণ্ড লোকেশ্যনটো মুকলি কৰা হৈছে মৰিগাঁও ডিষ্ট্ৰিক্টৰ ফালৰ পৰা। মৰিগাঁৱত ৱৰ্কশ্বপ মেনেজাৰৰ বিভাগত 1টা পোষ্ট, জেনেৰেল মেনেজাৰৰ বিভাগত 1টা পোষ্ট, আৰু AD কোঅৰ্ডিনেটৰ বিভাগত 1টা পোষ্ট, এড কোঅৰ্ডিনেটৰ বিভাগত 1টা পোষ্ট। তো মৰিগাঁও যিসকল আগ্ৰহী হয় মৰিগাঁও TVS ডিলাৰত জব কৰিবৰ কাৰণে, তো তেওঁলোকে মৰিগাঁও লোকেশ্যনত যিকেইটা পোষ্ট মুকলি কৰা হৈছে সেইকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ৰিক্ৰুইটমেণ্ট কেইটাৰ কাৰণে শিক্ষাগতৰ সৈতে গ্ৰেজুৱেট ইন এনি ডিচিপ্লিন উইথ ৰেলিভেণ্ট এক্সপিৰিয়েঞ্চ বিচৰা হৈছে। লগতে ফ্লুৱেণ্ট ইন ইংলিছ, হিন্দী, আছামিজ, এই তিনিওটা লেংগুৱেজ ভালদৰে জনা হ'ব লাগিব। চেলাৰী নিগেটিবল। পোষ্টকেইটা কৰাৰ বাবদ আপোনালোকক কিমান টকা দৰমহা দিয়া হ'ব ইয়াতে মেনশ্যন কৰা হোৱা নাই। যথেষ্ট পৰিমাণে এটা ভাল চেলাৰী আপোনালোকে পাই যাব। তো যিসকল আগ্ৰহী হয়, তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে, তাতে আপোনালোকৰ আপডেটেড বায়'ডাটাখন সেন্ড কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব।
যেতিয়া আপোনালোকে মেইলত বায়োডাটা এখন সেন্ড কৰিব আপোনালোকে সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে লগতে কোনটো লোকেশনৰ কাৰণে আবেদন কৰিছে মেনশন কৰি দিব কন্টাক্ট নম্বৰ দিয়া হৈছে পোষ্ট কেটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে 9085939246 এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 18 মাৰ্চলৈকে পোষ্ট কেটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ফ্লিপকাৰ্টৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে জব লোকেশন সমূহ হৈছে সোনাপুৰ উলুবাৰী লখৰা শান্তিপুৰ আৰু বেলতলা দুইকেইটা লোকেশনত ফ্লিপকাৰ্টৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে যিসকল আগ্ৰহী হয় তেওঁলোকে আবেদন কৰি ল'ব অতি সোনকালে কি ৰেসপন্সিবিলিটিজ সমূহ মেনশন কৰা হৈছে ৰিক্ৰুটমেন্টৰ কাৰণে গুড কমিউনিকেশন স্কিল বিচৰা হৈছে লগতে ফিল্ড বাল্ক ৰিক্ৰুটমেন্ট এক্সপেৰিয়েন্স প্ৰিফেড তো যোনসকলৰ ফিল্ডত কাম কৰা এক্সপেৰিয়েন্স আছে তেওঁলোকে প্ৰিফেড প্ৰায় যাব পোষ্ট কেটাৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় সো প্ৰাৰ্থীসকলে মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি ফ্লিপকাৰ্টৰ এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব লাষ্ট ডেট দিয়া হৈছে 20 মাৰ্চলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আৰ্জেন্টলি ৰিকুৱাৰ্ড দেয়াৰ টিম we have urgent vacancy for Guwahati তো পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটী লোকেশনত জেন্ডাৰটো হৈছে মেল আৰু ফিমেল দুইসকলে আবেদন কৰিব পাৰিব জব ৰোলটো হৈছে LPA আৰু LLPA সিকিউৰিটি ডিপাৰ্টমেন্টত এই পোষ্ট কেটা মুকলি কৰিছে ডিউটি টাইমটো হৈছে 9 ঘণ্টা আৰু 12 ঘণ্টা তো দুটা শিফটত ডিউটি কৰিব পাৰিব 9 ঘণ্টা আৰু 12 ঘণ্টা শিক্ষাগত অৰ্হতা এই পোষ্ট কেটাৰ কাৰণে হায়াৰ সেকেন্ডাৰী পাছৰ পৰা গ্ৰেজুৱেটলৈকে যিসকল কেণ্ডিডেট আছে তেওঁলোকে আবেদন কৰিব পাৰিব এক্সপেৰিয়েন্স থকা সকলে প্ৰিফাৰেন্স পাই যাব স্যালাৰি আপোনালোকক দিয়া হ'ব 16000 টকা প্ৰতি মাহে দৰমহা লগতে থকা আৰু খোৱাটো আপোনালোকৰ নিজৰ তো 16000 টকা প্ৰতি মাহে দৰমহা পাব থকা খোৱা আপোনালোকে নিজে ঠিক কৰি ল'ব লাগিব ইন্টাৰভিউ মনডে টু স্যাটাৰডে তো মনডেৰ পৰা স্যাটাৰডে ভিতৰত আপোনালোকে যিকোনো এদিনত গৈ ইন্টাৰভিউটো দি আহিব যদি ইন্টাৰভিউ ভালদৰে দি পাছ কৰিব পাৰে পোষ্টটো আপোনালোকে কৰি থাকিব পাৰিব যিসকল ইন্টাৰেষ্টেড হয় পোষ্টৰ কাৰণে তেওঁলোকে ইয়াতে যোনটো কন্টাক্ট নম্বৰ দিয়া হৈছে 6007871121 এই নম্বৰটোৰ দ্বাৰা হোৱাটছআপত আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হয় নাই ইছুক প্ৰাৰ্থীসকলে অতি সোনকালে আবেদন কৰি ল'ব ইয়াৰ পিছতে নেক্সট 8 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে Stark Mind Data System Private Limited তো এই পোষ্টটো মুকলি কৰা হৈছে Data System Private Limitedৰ আন্ডাৰত টেলিকলাৰ বিভাগত পোষ্টটো মুকলি কৰা হৈছে ইন হাউস জব লোকেশন হৈছে গুৱাহাটী অসম জব টাইপটো হৈছে ফুল টাইম এণ্ড পাৰ্ট টাইম দুইটা অপচনে अवेलेबल আছে তো আপোনালোকে যোনটো অপচনতে কৰিব বিচাৰে জবটো কৰিব পাৰিব কি ৰেসপন্সিবিলিটিজ সমূহ মেনশন কৰা হৈছে গোটেইসমূহ ভালদৰে বা পঢ়ি চাই ল'ব যদি এলিজিবল হয় আবেদন কৰি ল'ব পাৰিব ৰিক্ৰুটমেন্টৰ কাৰণে গুড কমিউনিকেশন স্কিল ইংলিশ বিচৰা হৈছে ইংলিশ ল্যাঙ্গুৱেজটো ভালদৰে আপোনালোকে ক'ব পাৰিব লাগিব ল্যাঙ্গুৱেজটো ভালদৰে জনা হ'ব লাগিব ফ্ৰেছাৰ ওয়েলকাম তো যোনসকল ফ্ৰেছাৰ কেণ্ডিডেট তেওঁলোকে আবেদন কৰিব পাৰিব মেনশন কৰা হৈছে ইয়াতে তো যিসকল ইন্টাৰেষ্টেড হয় পোষ্টৰ কাৰণে ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 18 মাৰ্চলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 9 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৰামানুজন পাব্লিক স্কুল বাইহাটা চাৰিআলি পোষ্টটো মুকলি কৰিছে বাইহাটা চাৰিআলিত থকা ৰামানুজন পাব্লিক স্কুলৰ ফালৰ পৰা প্ৰথমৰ পোষ্টটো মুকলি কৰিছে টিজিটি সায়েন্স শিক্ষকৰ বিভাগত তাৰ পিছতে আছে টিজিটি হিন্দী টিচাৰ স্পৰ্ট টিচাৰ যাৰ কাৰণে বিপিএড কৰা কেণ্ডিডেট বিচাৰিছে তাৰ পিছতে আছে মাদাৰ টিচাৰ মন্টেছৰী 10 আৰু ডিএলএড কৰা কেণ্ডিডেট বিচৰা হৈছে তাৰ পিছতে আছে কিবোৰ্ড আৰু গিটাৰ টিচাৰ ৰিক্ৰুটমেন্টৰ কাৰণে well versed in written and spoken English তো এই পোষ্ট কেটাৰ কাৰণে আপোনালোকে ইংলিশ ল্যাঙ্গুৱেজটো ক'ব পৰা লগতে লিখিব পৰা হ'ব লাগিব salary not a bar for deserving candidate তো দৰমহাটো ইয়াতে মেনশন কৰা হোৱা নাই কিমান টকা দৰমহা দিয়া হ'ব দৰমহাটো কেণ্ডিডেট জনৰ ওপৰত ডিজাৰ্ভ কৰিব ইয়াৰ লগতে provided from জালুকবাৰী transportation provided for জালুকবাৰী
তো পোষ্টকেইটাৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে আপোনালোকে সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে কন্টেক্ট নম্বৰ দিয়া হৈছে পোষ্টকেইটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে 8638878454 এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 20 মাৰ্চলৈকে পোষ্টকেইটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 10 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে মেডিচিটি গুৱাহাটী ক্লিনিক ডায়াগনষ্টিক চেণ্টাৰ তো এই পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটীত থকা মেডিচিটি ক্লিনিক এণ্ড ডায়াগনষ্টিক চেণ্টাৰৰ ফালৰ পৰা প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে কল চেণ্টাৰ এক্সিকিউটিভ বিভাগত আৰু সেকেন্ড পোষ্টটো মুকলি কৰিছে ৰিসেপশ্যনিষ্টৰ বিভাগত তো যিসকল ইন্টাৰেষ্টেড হয় যিসকলে মেডিচিটি গুৱাহাটী ক্লিনিক এণ্ড ডায়াগনষ্টিক চেণ্টাৰত জব কৰিবৰ কাৰণে এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ৰিক্ৰুটমেণ্টৰ কাৰণে গুড কমিউনিকেশ্যন স্কিল লগতে প্লেজেণ্ট পাৰ্চনেলিটি বিচৰা হৈছে পোষ্টকেইটাৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি দিব আৰু সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লগতে এটা কন্টেক্ট নম্বৰ দিয়া হৈছে পোষ্টকেইটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে 8486483479 এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 18 মাৰ্চলৈকে পোষ্টকেইটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 11 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৱেষ্ট চিমেণ্টৰ ফালৰ পৰা তো পোষ্টটো মুকলি কৰিছে চিমেণ্ট মেনুফেকচাৰিং কোম্পানী ফালৰ পৰা একাউণ্টছ এক্সিকিউটিভ বিভাগত পোষ্টটো মুকলি কৰা হৈছে সব লোকেশন হৈছে দিছপুৰ গুৱাহাটী হেড অফিচ এই পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটীত থকা দিছপুৰৰ যোনটো হেড অফিচত পোষ্টটো মুকলি কৰিছে তো যিসকল আগ্ৰহী হয় একাউণ্টছ এক্সিকিউটিভ জবটো যদি কৰিব বিচাৰে পোষ্টটো চিমেণ্ট ফেক্টৰীত তো আপোনালোকে পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব এলিজিবিলিটি ক্ৰাইটেৰিয়া পোষ্টটো যিহেতু একাউণ্টেণ্টৰ পোষ্ট হয় সেইবাবে বিকম আৰু এমকম সকলে আবেদন কৰিব পাৰিব লগতে ৰেলেভেন্ট ডিগ্ৰী ইন একাউণ্টিং ফাইনেন্সৰ যোনসকলে কৰি থৈছে তেওঁলোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব 2 পৰা 3 বছৰ যোনসকলৰ এক্সপেৰিয়েন্স আছে মেনুফেকচাৰিং কোম্পানীত কাম কৰা তেওঁলোকে যদি এই পোষ্টটোৰ কাৰণে আবেদন কৰে তেওঁলোকক প্ৰিফাৰ দিয়া হ'ব গুড নলেজ বিচৰা হৈছে টেলিৰ ওপৰত তো টেলিৰ ওপৰত আপোনালোকে যথেষ্টখিনি ভাল নলেজ থাকিব লাগিব লগতে বেসিক নলেজ বিচৰা হৈছে জিএসটি একাউণ্টছ এণ্ড ফাইনেন্সিয়েল ৰেকৰ্ডৰ ওপৰত স্যালাৰি এই পোষ্টটো কৰাৰ বাবদ আপোনালোকক দৰমহা দিয়া হ'ব ম্যাক্সিমাম আপ টু 4.8 লাখ পাৰ এনুৱেল ইনকাম based on experience তো আপোনালোকৰ কামৰ ওপৰত ভিত্তি কৰি এক্সপেৰিয়েন্স চাই যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি দিয়া হ'ব প্ৰিফাৰেন্স দিয়া হ'ব ইমিডিয়েট জয়নাৰ সকলক তো যোনসকলে ইমিডিয়েট জয়নিং কৰিব তেওঁলোকে প্ৰিফাৰেন্স পাই যাব পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 20 মাৰ্চলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু-বান্ধৱীসকল এইকেইটাই আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিঅ'টো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নাপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ